ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাত। যিহেতু আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰত যিছিলে ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা ষ্টেডিয়াম দেখি বিদেখি পৰ্যটকৰ বাবে মুকলি কৰা হ'ব আৰু তাৰ বাবে যি আচলতে উদ্যান কৰ্তৃপক্ষৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে আৰু এক প্ৰকাৰৰ এটা উদুলি পৰিৱেশে বিৰাজ কৰিছে কাজিৰঙা ষ্টেডিয়ামত। আমি কাজিৰঙা দৃশ্যখন দেখিবলৈ যত্ন কৰিছোঁ। ইয়াৰ হৈছে কাজিৰঙাৰ যি আচলতে কঁহৰা বনাঞ্চল, কঁহৰাৰ মূল প্ৰৱেশদ্বাৰ আচলতে মিহিমুখত প্ৰায় সজাই পৰা তোলা হৈছে মিহিমুখৰ প্ৰতিটো চৌপাশ আৰু দেখিবলৈ পোৱা গৈছে যে ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ হৈছে। আৰু যিহেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আচলতে উপস্থিতিত ৰাষ্ট্ৰীয় কাজিৰঙাৰ যি আচলতে কঁহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মুকলি কৰা হ'ব, তাৰপিছতে আচলতে বাগৰি বনাঞ্চল মুকলি কৰা হ'ব, দুটাকৈ ৰেঞ্জ আচলতে আজি মুকলি কৰা হ'ব। সেয়া আচলতে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ লগতে উপস্থিত থাকিব কৃষিমন্ত্ৰী অতুল বৰা, জলসম্পদ মন্ত্ৰী কেশৱ মহন্তকে প্ৰমুখ কৰি বনমন্ত্ৰী পৰিমল শুক্ৰবৈদ্যৰ উপস্থিত আচলতে মুকলি কৰা হ'ব ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাৰ দুটাকৈ আচলতে বনাঞ্চল। আৰু আমি কাজিৰঙাৰ দৃশ্য অকণমান দেখিবলৈ যত্ন কৰিছোঁ আৰু এক প্ৰকাৰ যিচলে ক'ভিড প্ৰট'কল মানি দেখি বিদেখি পৰ্যটকক আচলতে প্ৰৱেশ কৰিবলৈ দিয়া হ'ব। মই এটা আন এক দৃশ্য অকণমান দেখিবলৈ যত্ন কৰিছোঁ, এয়া হৈছে পটাছ। ইয়াত পটাছ দি থোৱা হৈছে, অৰ্থাৎ যিসমূহ ৰাষ্ট্ৰীয় উদ্যানত যিসমূহ আচলতে জীপ চাফাৰী আছে, যিসমূহ জীপত আচলতে পৰ্যটকসকল উদ্যানৰ ভিতৰত প্ৰৱেশ কৰিব, প্ৰতিখন জীপক আচলতে চেনিটাইজ কৰা হ'ব। সেইবাবে ইয়াত আছে এটা টায়াৰ ব্ৰাছ ৰখা হৈছে, এইটো হৈছে টায়াৰ ব্ৰাছ, আৰু ইয়াতে প্ৰতিখন বাহনৰ চকাসমূহ আচলতে ইয়াতে ধোৱা হ'ব, তাৰপিছতে উদ্যানৰ ভিতৰত প্ৰৱেশ কৰিব আৰু প্ৰতিখন জীপত আচলতে 4 জনকৈ পৰ্যটককে প্ৰৱেশ কৰিবলৈ দিয়া হ'ব। আৰু বৰ্তমান উদ্যানখনত কেৱল জীপ চাফাৰীৰ ব্যৱস্থাহে ৰখা হৈছে, পৰৱৰ্তী সময়ত আচলতে হাতী চাফাৰীৰ ব্যৱস্থা কৰিব। আমি উদ্যানখনৰ অন্তৰ্ভাগলৈ অকণমান যাবলৈ যত্ন কৰিম। যিহেতু উদ্যানখনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে আৰু এক প্ৰকাৰ সজাই পৰা তোলা হৈছে ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাৰ মূল প্ৰৱেশদ্বাৰক ধৰি, আৰু যিসমূহ আচলতে ক'ভিড প্ৰট'কল, সম্পূৰ্ণৰূপে ক'ভিড প্ৰট'কল মানিহে আচলতে এই উদ্যানত প্ৰৱেশ কৰিবলৈ দিয়া হ'ব। আৰু আমি দেখুৱাবলৈ অকণমান যত্ন কৰিছোঁ কিদৰে বৰ্তমান প্ৰায় লোককে আচলতে ক'ভিড টেষ্ট কৰি থকা আছে, শৰীৰৰ উষ্ণতা পৰীক্ষা কৰা হ'ব আৰু দেহৰ উষ্ণতা পৰীক্ষা কৰাৰ পিছত চেনিটাইজ কৰাৰ পিছতে উদ্যানখনত প্ৰৱেশ কৰিবলৈ দিয়া হ'ব। আৰু আমি এক প্ৰকাৰ কাজিৰঙা দৃশ্য অকণমান দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু ইয়াৰ সামগ্ৰিক পৰিৱেশটো অকণমান বৰ্তমান দেখুৱাবলৈ যত্ন কৰিছোঁ। বৰ্তমান ইয়াত যিসমূহ লোক আচলতে ইয়ালৈ প্ৰৱেশ কৰিছে, সকলোৱে মুখত মাস্ক পৰিধান কৰিছে বা সকলোৱে আচলতে সামাজিক আচলতে যি দূৰত্ব মানি আচলতে তেওঁলোকে ওলাই আহিছে আৰু সকলোৱে বৰ্তমান দেখিবলৈ পোৱা গৈছে প্ৰায় আচলতে প্ৰস্তুতি এক প্ৰকাৰ সম্পূৰ্ণ হৈ উঠিছে। আৰু কিছু মাত্ৰত আমি অকণমান দেখিবলৈ যত্ন কৰিছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যি আচলতে মুখ্যমন্ত্ৰী যি কিছু সময় পিছতে যিহেতু 10 বজাত আছে আহি উপস্থিত হ'ব, মুখ্যমন্ত্ৰীৰ বাবে আচলতে ইয়াত প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰি ৰখা হৈছে আৰু ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাত প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ হৈছে। বিগত 4টাকৈ বানে আচলতে বিধ্বস্ত কৰিছিলে ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা আৰু বিগত সময়ত দেখুৱাব যে যি আচলতে কৰোণা মহামাৰী, কৰোণাৰ বাবে আচলতে উদ্যান আচলতে পৰ্যটকৰ প্ৰৱেশ নিষিদ্ধ কৰিছিল আৰু তাৰপিছত প্ৰায় 7টা মাহে আচলতে বন্ধ হৈছিল ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা। আৰু বৰ্তমান আচলতে পুনৰ ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা আচলতে মুকলি কৰিবলৈ লৈছে উদ্যান কৰ্তৃপক্ষই আৰু আজি যিহেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আচলতে উপস্থিত কাজিৰঙা দুটাকৈ বনাঞ্চল আছে মুকলি কৰা হ'ব। সেই আচলতে আমি কাজিৰঙা পৰা সামগ্ৰিক দৃশ্যটো অকণমান দেখুৱাবলৈ যত্ন কৰিছোঁ। আমি দেখুৱাইছোঁ প্ৰায় প্ৰস্তুতি আচলতে সম্পূৰ্ণ হৈছে আৰু আমি কঁহৰা যি আচলতে বনাঞ্চল, কঁহৰা বনাঞ্চলৰ বন বিষয়াগৰাকী আছে, বন বিষয়াৰ সৈতে আমি কথা পাতিবলৈ অকণমান যত্ন কৰিম। দাদা, মই আপোনাৰ ওচৰত অকণমান আহিব বিচাৰিছোঁ, যিহেতু আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত আজি আপোনালোকৰ কাজিৰঙা স্থলী মুকলি কৰা হ'ব, তেখেত কিমান সময়ত আহি পাব? ছাৰ আৰাইভেল, ছ' ছাৰ ইজ এক্সপেক্টেড টু আৰাইভ এট 10 o'clock এট গেলেকি, ছ' ছাৰ ইজ এক্সপেক্টেড টু ৰিচ হিয়াৰ এট 10:15 AM। শ্বেডিউল কি কি আছে আজি তাৰিখত? ছৰি, কাৰ্যসূচী কি কি আছে আপোনালোকৰ? So first program will be, first event will be a ribbon cutting. After that he'll go inside the park. Then third program will be, there will be high tea arranged here. And fourth one is he'll address the people. So that these are the 4 events we have planned today. আৰু নিশ্চয়কৈ তেখেতে এটা কথা কৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান যি প্ৰৱেশদ্বাৰ মুকলি কৰাৰ পিছতে আছে কঁহৰা যি বনাঞ্চল, কঁহৰা বনাঞ্চল তেখেতে প্ৰৱেশ কৰিব। কঁহৰা বনাঞ্চলৰ কাঠপুৰালৈকে তেখেতে আচলতে ভ্ৰমণৰ এক কাৰ্যসূচী লৈছে আৰু সেই আচলতে কিছু সময় পিছতে প্ৰায় 10-12 বজাত মুখ্যমন্ত্ৰীগৰাকীয়ে সৰ্বানন্দ সোণোৱাল আচলতে উপস্থিত কাজিৰঙা প্ৰৱেশ দুটাকৈ আচলতে প্ৰৱেশদ্বাৰ মুকলি কৰা হ'ব। সেই আচলতে আমি কাজিৰঙাৰ পৰা সামগ্ৰিক দৃশ্যটো অকণমান দেখিবলৈ যত্ন কৰিলোঁ।